Namaskar, mormor sato sati hokol. Tumalok hokoluke study kona asamor anata video lo swagatam janaiso. Ajir ei video ti tumalgolo loi ahisu Dhubri districtor hafeli examination 2021 or dokhom shrenir okhomiya bikhoyor prashno kakot khon aru ei prashno kakot khon amaloi peron korise Dhubri jilar pora Nurjamol Ali namor ejon chatro he chatro janok dhonnobad janaiso paper khon share korar babe. আৰু আৰম্ভ কৰিবলৈ লৈছো আজি দশম শ্ৰেণীৰ ছয় মাহিলী পৰীক্ষা অসমীয়া বিষয়ৰ প্ৰশ্ন কাগজখন এক নম্বৰ দিছে তলৰ প্ৰশ্নবোৰৰ অতি চমুকৈ উত্তৰ লিখা ক ছাত্ৰৰ উন্নতিৰ ঘাই মন্ত্ৰ কি খ পূজাৰ বন্ধত কুঁৱলীহঁতে কলৈ যোৱাৰ সিদ্ধান্ত লৈছিল গ গ্ৰউথ অফ দ্য অসমীয়া লেংগুৱেজ গ্ৰন্থখনৰ ৰচক কোন নেক্সট আছে চমু উত্তৰ দিয়া যিকোনো এটাৰ বৰ্তমান প্ৰচলিত শিক্ষাৰ দুখ কি কি নেক্সট আছে ভাইৰাছ কি তিনি নম্বৰ আছে ডব্লিউ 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 ৱেব কি নেক্সট আছে কুঁৱলীয়ে ইমেইলৰ জৰিয়তে বান্ধৱীসকলৰ পৰা কি কি কথা জানিব পাৰিছিল লিখকৰ মতে ছাত্ৰ জীৱনৰ প্ৰকৃত উদ্দেশ্য কি কি নেক্সট আছে ইণ্টাৰনেট কি চাৰি নম্বৰ চমু উত্তৰ দিয়া যিকোনো তিনিটাৰ গাঁৱৰ মানুহৰ মনবোৰ কেনেকুৱা বুলি লিখকে কৈছিল খ দিছে ইণ্টাৰনেটৰ সহায়ত কুঁৱলীয়ে কি কি নতুন অভিজ্ঞতা লাভ কৰিছিল গ ভাইৰাছে কম্পিউটাৰ এটাৰ কেনেকৈ বিজুতি ঘটাব পাৰে ঘ ছাত্ৰসকলে কি কি বিষয়ত জ্ঞান লাভ কৰি দেশ সেৱাত ব্ৰতী হৈ হ'ব পাৰে নেক্সট আছে ভাৱ বহলাই লিখা পঢ়াই পঢ়ে ৰুৱে পাণ এই তিনিয়ে নিচিন্তে আন নাইবা ইণ্টাৰনেটৰ অত্যাধিক ব্যৱহাৰে ছাত্ৰ ছাত্ৰীৰ জীৱনত কেনে প্ৰভাৱ পেলাব পাৰে পাঠটোৰ আধাৰত বুজাই লিখা নেক্সট আছে যিকোনো দুটাৰ প্ৰশ্নৰ উত্তৰ লিখা মুখপাশ মানে কি নেক্সট দিছে মাধৱদেৱৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ কি নেক্সট গটো দিছে মাধৱদেৱৰ বৰগীতৰ সংখ্যা কিমান সাত নম্বৰ উত্তৰ লিখা যিকোনো এটা অসমৰ হেংদাং ক'ত জিলিকিছিল খ সৈয়দ আব্দুল মালিকে কোনখন উপন্যাসৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল তলৰ যিকোনো এটা প্ৰশ্নৰ চমু উত্তৰ লিখা বৰগীতৰ দুটা বৈশিষ্ট্য লিখা মাধৱদেৱৰ দুখন জুমুৰাৰ নাম লিখা নেক্সট আছে মোগলসকলে অসমলৈ আহি অসমৰ ৰূপ কিদৰে বৰ্ণনা কৰিছে বুজাই লিখা নাইবা মই অসমীয়া কবিতাটিত অসমৰ প্ৰকৃতিৰ বিনন্দীয়া ৰূপ কিদৰে প্ৰতিফলিত কৰিছে দহ নম্বৰ প্ৰশ্নটো আছে তোমালোকৰ পাঠত উল্লেখিত মাধৱদেৱ বিৰচিত বৰগীতটিৰ অথবা মই অসমীয়া কবিতাটিৰ মূলভাৱ লিখা নেক্সট দিছে প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰা যিকোনো এচুৱাৰ জীৱনে মৰণে মই চিৰদিন অসমীয়া অসমীয়া দেহ প্ৰাণ মন জীয়াই থাকোঁতে মই অসমৰে অসমীয়া মৰিলেও বৰি ল'ম অমীয়া মৰণ নেক্সট আছে দুবৰীৰ পাতে পাতে মুকুতাৰ থোপা গছকত ভাগে মৰকত হাতীৰ দাঁতেৰে কৰে খৰ্মৰ চোলা ভৰি ধুৱে পোৱালৰ ভৰা দলঙত নেক্সট দিছে ব্যাস বাক্য ভাঙি সমাসৰ নাম লিখা যিকোনো দুটাৰ দুমাহী উপবন মাহ চাউল তাৰপৰা নেক্সট দিছে সন্ধি ভাঙিবলৈ নিশ্চয় নীলাচল তদুপৰি নেক্সট বাক্য পৰিৱৰ্তন কৰিবলৈ দিছে মই পঢ়া সময়ত সি খেলে মিশ্ৰ বাক্যলৈ নিয়া নেক্সট দিছে মানুহজন দুখীয়া যদিও সৎ যৌগিক বাক্যলৈ নিয়া নেক্সটটো আছে তলত দিয়া যিকোনো দুটা শব্দৰ মূৰ্ধন্য ণ বা মূৰ্ধন্য ক্ষ হোৱাৰ কাৰণ লিখা গ্ৰহণ বিষম ৰামায়ণ যুধিষ্ঠিৰ নেক্সট আছে তলৰ যিকোনো এটাৰ অৰ্থ প্ৰকাশ হোৱাকৈ বাক্য ৰচনা কৰা হাত টান আলাসৰ লাৰু নেক্সট দিছে তলৰ যিকোনো এটা বিপৰীতাৰ্থ শব্দ লিখা মান আমদানি এটা শব্দত প্ৰকাশ কৰা যিকোনো এটা যি উপকাৰীৰ উপকাৰ স্বীকাৰ কৰে নেক্সট দিছে যি ঈশ্বৰক বিশ্বাস নকৰে নেক্সট তেওঁৰ নম্বৰটো দিছে ভাৱ সম্প্ৰসাৰণ কৰা অভাৱেই আৱিষ্কাৰৰ মূল নাইবা তোমাৰ বিদ্যালয়ৰ খোৱাপানীৰ অভাৱ দূৰ কৰিবলৈ অধ্যক্ষলৈ বা প্ৰধান শিক্ষকলৈ এখন আবেদন পত্ৰ লিখা চৈধ্য নম্বৰ ৰচনা দিছে তোমাৰ প্ৰিয় সাহিত্যিক দৈনন্দিন জীৱনত বিজ্ঞানৰ প্ৰভাৱ অসমৰ বানপানীৰ সমস্যা আৰু তাৰ প্ৰতিকাৰ নেক্সট দিছে তলৰ যিকোনো দুটা প্ৰশ্নৰ চমু উত্তৰ দিয়া ভাষিক দিশৰ পৰা তিৱাসকল কোনটো থালৰ লোক নেক্সট আছে বড়ো ভাষাত ৰচিত প্ৰথম গ্ৰন্থখনৰ নাম কি গটো দিছে বড়োসকলৰ পুৰণি ধৰ্মটো কি ষোল্ল নম্বৰ প্ৰশ্ন আছে বড়োসকলৰ বিষয়ে লিখা দুখন গ্ৰন্থৰ নাম লিখা খ দিছে
তিৱা সকলে উৎসৱ পার্বণত ব্যৱহাৰ কৰা বিভিন্ন বাদ্যযন্ত্ৰবোৰৰ নাম লিখা গ দিছে বড়ো মহিলাসকলে পৰিধান কৰা পৰম্পৰাগত সাজপাৰৰ বিষয়ে লিখা সোতৰ নম্বৰ দিছে চমু টোকা লিখা ইন্দ্ৰ সিং দেউৰী বলাইৰাম সেনাপতি শোভা ব্ৰহ্ম বিনেশ্বৰ ব্ৰহ্ম বিভাগ খত আছে তলৰ যিকোনো এটা প্ৰশ্ন উত্তৰ লিখা নাগাৰ্জুন কোন আছিল খ দিছে অৰ্থশাস্ত্ৰৰ ৰচক কোন গ দিছে প্ৰথম অসমীয়া সনেট কবিতাৰ ৰচক কোন নেক্সট ঊনৈছ নম্বৰ প্ৰশ্নটো আছে তলত দিয়া যিকোনো দুটা প্ৰশ্ন উত্তৰ লিখা ক আছে উদান্তপুৰী বিশ্ববিদ্যালয়ৰ পৰা কি সম্পদ কোনে কেতিয়া ধ্বংস কৰিছিল খ আছে নালান্দা বিশ্ববিদ্যালয়ৰ ওপৰত এটি চমুটোকা লিখা গ তক্ষশিলা বিশ্ববিদ্যালয়লৈ কোন কোন দেশৰ পৰা ছাত্ৰ পঢ়িবলৈ আহিছিল বিশ নম্বৰ প্ৰশ্ন আছে আজিকালিৰ শিক্ষা আৰু প্ৰাচীন ভাৰতীয় শিক্ষাৰ মূল পাৰ্থক্যবোৰ পাঠৰ আধাৰত বুজাই লিখা নাইবা প্ৰাচীন ভাৰতীয় শিক্ষা প্ৰবন্ধটোৰ পৰা তুমি কি মূল্যায়নৰ কথা শিকিলা বুজাই লিখা একৈছ নম্বৰটো আছে তলত দিয়া যিকোনো দুটা প্ৰশ্নৰ উত্তৰ লিখা কপিল মুনিৰ মাতৃ কোন আছিল খ কি ৰূপ ধাৰণ কৰি কৃষ্ণই বলিক ছলনা কৰিছিল গ কৃষ্ণক টোপনিৰ পৰা জগাবলৈ কোন আহি যশোদাক কৈছিল বাইছ নম্বৰ আছে তলত দিয়া যিকোনো দুটা প্ৰশ্ন উত্তৰ লিখা তথাপি তোহাক দেখন্তে দৰত উৰি যায় মোৰ জীউ কথাষাৰ কাৰ উক্তি কাক দেখি কিয় তাৰ জীউ উৰি যায় বুলি কৈছিল নেক্সট আছে মাকৰ কি গুণৰ কথা ক'বলৈ শিশু কৃষ্ণৰ লাজ লাগে বুলি কৈছিল কথাষাৰ বহলাই আলোচনা কৰা গ আছে কৃষ্ণই বিভিন্ন সময়ত কি কি অৱতাৰ ধাৰণ কৰি কোন কাৰ্য সাধন কৰিছিল পাঠৰ আলমত বুজাই লিখা তেইছ নম্বৰ ক আছে তলৰ যিকোনো দুটা বাক্য শুদ্ধকৈ লিখা ইয়াতে আছে বাৰটা বজাত পৰীক্ষা শেষ হ'ব কাইলৈ মই ধুবুৰীত যাম নেক্সট আছে শেৱালি ফুল ৰাতি ফুটে খ আছে তলৰ যিকোনো দুটাৰ সমাৰ্থ শব্দ লিখা চন্দ সাগৰ তিৰুভাৱ নেক্সট আছে তলৰ যিকোনো দুটা শব্দৰ আধুনিক ৰূপ লিখা আপি বিগুটীয়া হাৰলি নেক্সট আছে তলৰ যিকোনো এটা বিপৰীত লিংগবাচক শব্দ লিখা ডেকা বুন্দা গতিকে ইমানেই আছিলে যদিহে ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবা আৰু এই পেপাৰখন শ্বেয়াৰ কৰাৰ বাবে পুনৰবাৰ নুৰজামুল আলীক ধন্যবাদ জনাই আজিৰ এই ভিডিঅ'টো সামৰিছোঁ।